নমস্কাৰ বন্ধু বান্ধৱীসকল আৰু মৰমৰ ছাত্ৰ ছাত্ৰীসকল সকলোকে আমাৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আমাৰ এই চেনেলত তোমালোকে ষষ্ঠ শ্ৰেণীৰ গণিতৰ নতুন পাঠ্যপুথিৰ সকলো সমাধান লাভ কৰিব গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেলাইকণটো বজাই ৰাখিব যাতে পৰৱৰ্তী এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ সোনকালে লাভ কৰে তেনেহ'লে বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আজি চোৱা আমি ষষ্ঠ শ্ৰেণীৰ গণিতৰ নতুন পাঠ্যপুথি হিচাপে আমি কি পাইছোঁ লেচন নাম্বাৰ নাইন ঠিক আছে এইটো হৈছে লেচন নাম্বাৰ নাইন আৰু এইটো পাৰ্টটোৰ নাম হৈছে ডাটা হেণ্ডলিং তথ্যৰ ব্যৱহাৰ এতিয়া চোৱা আমি তথ্যসমূহক কেনেদৰে ব্যৱহাৰ কৰোঁ সেই সম্পৰ্কে আজি আমি নতুন এটা পাৰ্ট পঢ়িম ঠিক আছে এতিয়া চোৱাচোন চোৱা আমি পৃষ্ঠা নম্বৰ ওৱান ছেভেণ্টি থ্ৰীৰ এটা ডাটা আমি ব্যৱহাৰ কৰোঁ এটা ডাটা আমি কেনেদৰে ব্যৱহাৰ কৰিলে কি হয় সেই সম্পৰ্কে আমি অলপ ইয়াৰ পৰা জানি লওঁ চোৱাচোন ইয়াতে কৈছে কি যে দ্য ফ্লয়িং চাৰ্ট প্ৰেজেণ্ট ৰিপ্ৰেজেণ্ট দ্য ডিষ্টেঞ্চ কভাৰ্ড বাই দ্য নাম্বাৰ অৱ ষ্টুডেণ্ট ফ্ৰম দিয়াৰ হোম টু স্কুল তাৰমানে কি কৈছে চোৱা নিজৰ নিজৰ ঘৰৰ পৰা বিদ্যালয়ৰ মানে দূৰত্ব হৈছে ঠিক আছে দূৰত্ব ডিষ্টেঞ্চ মানে অনুযায়ী ছাত্ৰ ছাত্ৰীৰ সংখ্যাৰ তালিকাৰ এখন দিয়া আছে সেইটো আমাক মানে ডিচটেঞ্চ দিয়া আছে নিজৰ নিজৰ স্কুলৰ ডিষ্টেঞ্চটো দিয়া আছে ইয়াতে ঠিক আছে এতিয়া চোৱা ডিষ্টেঞ্চ কিলোমিটাৰ এইটো হৈছে আমাৰ কি যে দূৰত্ব দিয়া আছে কিলোমিটাৰত টেলিমাৰ্ক এইটো আমাৰ হৈছে দাকচিহ্ন আৰু নাম্বাৰ অৱ ষ্টুডেণ্ট এইটো হৈছে আমাৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা এইটো চোৱা এনেকুৱাকৈ চাৰ্টবিলাক দিয়া আছে আৰু ইয়াত আছে লেছ দেন হাফ কিলোমিটাৰ লেচ দেন ওৱান কিলোমিটাৰ লেচ দেন টু কিলোমিটাৰ লেচ দেন থ্ৰী কিলোমিটাৰ ঠিক আছে এতিয়া আমাক এইটো সমাধান কৰিব লাগে এই তলৰ যিকেইটা প্ৰশ্ন আছে সেইকেইটা আমাৰ সমাধান কৰিব লাগে তেনেহ'লে তোমালোকে চাবা মই ইয়াতে এটা এটাকৈ সমাধান কৰিম ফাইণ্ড দ্য এন্সাৰ অফ দ্য ফ্লয়িং কুৱেশ্যন বাই অবজাৰ্ভিং দ্য চাৰ্ট মানে আমাক কি কৈছে তালিকা চাই তলৰ প্ৰশ্নকেইটাৰ উত্তৰ উলিওৱা প্ৰথম প্ৰশ্নটো চোৱাচোন কি কৈছে উইথ কেটেগৰী অফ ডিষ্টেঞ্চ ম'ষ্ট নাম্বাৰ অৱ ষ্টুডেণ্ট কভাৰ্ড তাৰমানে আমাক কৈছে আটাইতকৈ বেছি ছাত্ৰ ছাত্ৰী কিমান কিলোমিটাৰৰ দূৰত্বৰ ভিতৰত আছে মানে আটাইতকৈ বেছি আমাৰ কিমান কোনটোত আছে চোৱাজনৰ আটাইতকৈ বেছি কোনটোত আছে এইটো ষোল্ল হয়নে তেনেহ'লে এইটো কি আছে লেছ দেন হাফ কিলোমিটাৰ তেনেহ'লে এইটো চোৱা ষোল্লটো কেনেকৈ ওলাইছে এইটো চাৰিটা দাগ দিছে দি কিনে এনেকুৱাকৈ কাটি দিবা এইটো হ'ব পাঁচ তেনেহ'লে এইটো পাঁচ এইটো পাছ কিমান হ'ব পোন্ধৰ আৰু একে ষোল্ল এই নাম্বাৰ অফ ষ্টুডেণ্ট হৈছে ষোল্ল লেচ দেন হাফ কিলোমিটাৰৰ ষ্টুডেণ্ট আছে ষোল্লজন ঠিক আছে মানে তেওঁলোকৰ ঘৰৰ পৰা স্কুলৰ দূৰত্ব ষোল্লজন আছে ইমান দূৰত্বৰ হাফ কিলোমিটাৰৰ দূৰত্ব আছে ষোল্লজনৰ আৰু এইটোৱে আছে আমাৰ কি হায়েষ্ট তেনেহ'লে এইটো কি কৈছে উইথ কেটেগৰী অফ ডিষ্টেঞ্চ মষ্ট নাম্বাৰ অফ ষ্টুডেণ্ট কভাৰ্ড তাৰমানে আমাক কৈছে যে আটাইতকৈ বেছি ছাত্ৰ ছাত্ৰী কিমান কিলোমিটাৰৰ দূৰত্বৰ ভিতৰত আছে তেনেহ'লে এইটো আমি কি পালোঁ ষোল্লজন আছে আৰু এইটো লেছ দেন হাফ কিলোমিটাৰ এন্সাৰ লিখিবা ইয়াৰ লেছ দেন লেছ দেন হাফ কিলোমিটাৰ কে এম লাষ্টত হৈছে কে এম ঠিক আছে লাষ্টটো হৈছে কে এম কিলোমিটাৰ এতিয়া চোৱা এইটো তোমালোকৰ এক নম্বৰটোৰ এন্সাৰ লিখি দিবা এনেকুৱাকৈ তাৰমানে আমি অ অলপ ওপৰত কিয় লিখিছোঁ কাৰণ ইফালে আমাৰ লাগিব চোৱা আমি অলপ ওভৰত কিয় লিখিছোঁ কাৰণ আমাৰ ইয়াতে এন্সাৰবিলাক আৰু লিখিম যে সেইকাৰণে অলপ ঠাই লাগিব সেইকাৰণে এইটো ইয়াত লিখি দিছোঁ দুই নম্বৰ কুৱেশ্যনটো চোৱা হোৱাট ইজ দ্য ট'টেল নাম্বাৰ অফ ষ্টুডেণ্ট ইন দ্য ক্লাছ তেনেহ'লে এই ক্লাছত ট'টেল ষ্টুডেণ্ট কিমান তেনেহ'লে যোগ কৰিব লাগিব হয়নে নাই ইয়াতে চোৱা ষোল্লজন আছে ইয়াতে বাৰজন আছে ইয়াতে দহজন ইয়াতে আঠজন কিমান হ'ল ট'টেল যোগ কৰা আঠ মানে ফৰ্টি এইফালে আঠ আছে দুই দহ আৰু ছয় মানে ফৰ্টি ছিক্স ট'টেল যাই কিনে ইয়াতে ফৰ্টি ছিক্স ষ্টুডেণ্ট আছে তেনেহ'লে ইয়াতে লিখিবা দুই নম্বৰটো যে শ্ৰীণীটোত মুঠ ছাত্ৰ ছাত্ৰীৰ সংখ্যা কিমান শ্ৰীণীটোত মুঠ ছাত্ৰ ছাত্ৰীৰ সংখ্যা হৈছে ফৰ্টি ছিক্স জন জন হ'লে কি হ'ব পিপল ঠিক আছে এতিয়া চাবা হোৱাট ইজ দ্য টোটেল নাম্বাৰ অৱ ষ্টুডেণ্ট হো আৰ উইথেন দ্য ডিষ্টেঞ্চ লেচ দেন টু কিলোমিটাৰ এণ্ড লেছ দেন থ্ৰী কিলোমিটাৰ তাৰমানে আমাক কৈছে দুই আৰু তিনি কিলোমিটাৰৰ দূৰত্বৰ ভিতৰত মুঠ কিমানজন ছাত্ৰ ছাত্ৰী আছে যে ইয়াতে চোৱাচোন এইটো হৈছে টু কিলোমিটাৰ আৰু এইটো হৈছে থ্ৰী থ্ৰী কিলোমিটাৰ তেনেহ'লে আমাক কি কৈছিলে যে টু কিলোমিটাৰ আৰু থ্ৰী কিলোমিটাৰত যে হোৱাট ইজ দ্য ট'টেল নাম্বাৰ অফ ষ্টুডেণ্ট হো আৰ উইথ দ্য ডিষ্টেঞ্চ লেছ দেন টু কিলোমিটাৰ এণ্ড লেছ দেন থ্ৰী কিলোমিটাৰ তেনেহ'লে চোৱা লেচ দেন টু কিলোমিটাৰত আছে দহজন আৰু লেচ দেন থ্ৰী কিলোমিটাৰত আছে আঠজন তেনেহ'লে কিমান হ'ব দহ আৰু আঠে কিমান হ'ব ওঠৰ এইটো এন্সাৰ লিখিবা তিনি নম্বৰটোৰ এন্সাৰ লিখিবা ওঠৰ পিপল তাৰপিছত চোৱা চাৰি নম্বৰটো হাউ মেনী ষ্টুডেণ্ট ইন অল কাম টু স্কুল কভাৰিং মোৰ দেন হাফ কিলোমিটাৰ অফ ডিষ্টেঞ্চ চাৰি নম্বৰটো চোৱা আধা কিলোমিটাৰতকৈ বেছি দূৰৰ পৰা কিমানজন ছাত্ৰ ছাত্ৰী বিদ্যালয়লৈ আহে তেনেহ'লে আমাক কৈছে যে আধা কিলোমিটাৰতকৈ যে বেছি ঠিক আছে আধা কিলোমিটাৰতকৈ বেছি দূৰৰ দূৰৰ পৰা কিমানজন ছাত্ৰ ছাত্ৰী বিদ্যালয়লৈ আহে তেনেহ'লে এইটো হৈছে আমাৰ লেছ দেন হাফ এইটো বাদ দি আৰু বাকী গোটেইখিনি আহে তেনেহ'লে ইয়াতে কিমান আছে বাৰ দছে কিমান হ'ব আমাৰ বাইছ হ'ব আৰু আঠে কিমান হ'ব ত্ৰিছ ত্ৰিছজন আহে তেনেহ'লে এইটো হাফ লেছ দেন হাফ কিলোমিটাৰ এইটোক বাদ দিব দিছে তেনেহ'লে আমাক কৈছে এইটোক আমি যে কিমান পালোঁ ত্ৰিছ পিপল এল ডি বা পি এল ই পাঁচ নম্বৰটো চোৱা এতিয়া পাঁচ নম্বৰটো কি কৈছে পাঁচ নম্বৰটো চাবা ঠিক আছে হাউ মেনী ষ্টুডেণ্ট ইন অল কামছ টু স্কুল কভাৰিং লেচ দেন টু কিলোমিটাৰ অফ ডিষ্টেঞ্চ মানে ফাৰ্ষ্ট নম্বৰটোক কৈছে দুই কিলোমিটাৰতকৈ কম দূৰত্বৰ পৰা কিমানজন ছাত্ৰ ছাত্ৰী বিদ্যালয়লৈ আহে দুই কিলোমিটাৰতকৈ কম তেনেহ'লে দুই কিলোমিটাৰতকৈ কম আছে ইয়াতে চোৱা এইটো এটা হাফ কিলোমিটাৰ এইটো এটা ওৱান কিলোমিটাৰ তেনেহ'লে এই দুটা যোগ কৰা কিমান হ'ব এই দুটা যোগ কৰা এই এইটো দহ দহ বিছ আৰু টুৱেণ্টি এইট টুৱেণ্টি এইট আৰু ইয়াতে আছে কিমান দহজন তেনেহ'লে কিমান হ'ল থাৰ্টি এইট তেনেহ'লে ইয়াতে লিখিবা এন্সাৰ থাৰ্টি এইট পিপল ঠিক আছে থাৰ্টি এইট পিপল হৈছে আমাৰ কি যে দুই কিলোমিটাৰতকৈ কমত আহে মানে দূৰ ডিচটেঞ্চ থকা ইজ থ্ৰী এনি ষ্টুডেণ্ট হো কামছ টু স্কুল কভাৰিং মোৰ দেন থ্ৰী কিলোমিটাৰ অফ ডিষ্টেঞ্চ তাৰপিছত চোৱা ইয়াতে চোৱা ছয় নম্বৰটোত তিনি কিলোমিটাৰতকৈ বেছি দূৰত্বৰ পৰা বিদ্যালয়লৈ অহা ছাত্ৰ ছাত্ৰী আছেনে এতিয়া চোৱা এইটোৱে হৈছে আমাৰ লেচ দেন থ্ৰী কিলোমিটাৰ এইটো হৈছে আমাৰ তিনি কিলোমিটাৰ বুজি পাইছা তিনি কিলোমিটাৰৰ ভিতৰত তেনেহ'লে আমাক কৈছে যে ইয়াতকৈ বিচি আছেনে তিনি কিলোমিটাৰতকৈ বি চি ডিষ্টেঞ্চত থকা স্কুলৰ ল'ৰা ছোৱালী আছেনে তেনেহ'লে এইটো কি নাই ছয় নম্বৰটোত লিখিবা ন এইটোৰ এন্সাৰ লিখিবা নাই এইটো ঠিক আছে এইটোৱে আছিল তোমালোকৰ আজি এই ভিডিঅ'টোত তোমালোকে মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু ছাবস্ক্ৰাইব কৰিবা ঠিক আছে আমি নেক্সটত ইয়াৰ নেক্সট যিটো কুৱেশ্যন আলোচনা কৰিম সেইটো তোমালোকে চাবা ভিডিঅ'টো